আজি ভিডিওটো আৰম্ভ কৰিছো মই পাকঘৰৰ পৰা আৰু পাকঘৰৰ পৰা যেতিয়া ভিডিওটো আৰম্ভ কৰিছো মানে এটা ৰেচিপি দিম আৰু ৰেচিপিটো হৈছে কি হয় জানেনে এটা দেখাই দিম আপোনালোকক বামলা মাছৰ ৰেচিপি আৰু কোনে কোনে খাই ভাল পায় কমেন্ট এটা কৰি জনাব আৰু আমি কেনেকৈ বনাইছো হেতু আপোনালোকক দেখুৱাম আজি অকল ময়ে নবনাও আৰু এগৰাকী আছে তেওঁ বাহিৰত মানে জুইচি ধৰি একদম ৰেডি কৰি ৰাখিছে তালে যাম আৰু তাতে আমাৰ ৰেচিপিটো বনাম আজি বাহিৰত এনেকৈ জুই জ্বলাই ললো আৰু এইফালে কেৰাহীত পানী গৰম কৰিছো গৰম পানীটো আমি মাছটো ধুই লম আৰু এইফালে আমাৰ মেইন কুক হৈছে এইফালে চাওক আকৌ দিদি হাঁহিৰে মাৰি দিওঁ আৰু এইফালে মছলা পিচিব এতিয়া মছলা কি কি দিব কওক জিৰা ধনিয়া আছে আৰু অলপ সৰিয়হ আছে জিৰা ধনিয়া আৰু সৰিয়হ পিচিব আৰু বাকীবোৰ আদা নহৰু আছে আৰু এইবোৰ দেখুৱাই থাকিম আমি কি কি দিম হয় নাই আৰু আমাৰ দিদিয়ে বনাব মই খালি খাই টেষ্টটোহে ল'ম আজি এই বামলা মাছটো এনেকৈ কাটি লৈছে টুকুৰা টুকুৰকৈ আৰু এইটো গৰম পানী দি ধুব এতিয়া হয় নাই পানী দি অকণমান এনেকৈ ৰাখি দিব তাৰ মানে ৰাখি দিলে কি হ'ব ইয়াত যিখিনি ধূলি বালি লাগি থাকে মানে শুকাওঁতে সেইখিনি গুচি যাব এই আমাৰ মছলা পিছা হৈ গ'ল আহা ন পিঁয়াজ জলকীয়া এনেকৈ লৈ লৈছে পিঁয়াজটো বোলে কেৰাহীত এয়া তেল দি দিলে মাছখিনি প্ৰথমতে ভাজি ল'ব হয় নাই মাছটো ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু এতিয়া এনেকৈ তুলি দিছোঁ আকৌ অলপ তেল দি দিলে আৰু এতিয়া আৰু এয়া পিঁয়াজ আৰু এতিয়া দিলে মছলাটো যোনটো পিচিছিলে তাত আছিলে জিৰা ধনিয়া আৰু আছিলে সৰিয়হ হয় নাই এয়া পিঁয়াজ আৰু জলকীয়া যিটো পিছা আছিলে সেইটো দিলে দিলে আৰু এতিয়া আলু ইয়াত এয়া তাত দিবৰ কাৰণে মছলা ঠিক কৰিছে কি কি আছে ইয়াত কৈ দিয়ক ইয়াত নহৰু আছে আদা আছে আৰু জলকীয়া নহৰু আদা জলকীয়া মানে ৰেড চিলি দি দিছে আৰু ইয়াৰ পাছত আৰু কিবা দিব নেকি আৰু এতিয়া ইয়াত একো নিদিয়ে আৰু সেইখিনি ইয়াত দি দিব এতিয়া আৰু এইফালে তাত দিবৰ কাৰণে বিলাহী কাটিছে আৰু এই বামলা মাছৰ ৰেচিপিটো মই নাম দিছোঁ উষা বামলা মাছৰ ৰেচিপি কেনেকুৱা হৈছে হা অঁ মানে উষা আমাৰ এয়া বাইদেউৰ নাম উষা আৰু ইয়াত এতিয়া দি দিব বিলাহী এতিয়া আকৌ তাত অকণমান নিমখ দি দিছে আৰু নিমখটো দিয়াৰ লগে লগে বিলাহীটো গলি যাব আৰু এতিয়া ইয়াত অকণমান গৰম পানী দি দিছে ধুনীয়াকৈ ভাজি ল'ব ভাজি হোৱাৰ পাছত গৰম পানী দি দিব এনেকৈ কালাৰ কিন্তু মজা আহিছে আৰু এতিয়া এইখিনি সিজিবৰ কাৰণে ঢাকনখন দি দিম আকৌ ইয়াত জলকীয়া দি দিছে মানে মাছত এইটো বামলা মাছটোত জ্বলা হ'লেহে ভাল লাগে হয় নাই দিদি দিদিয়ে আমাৰ বনাই আছে আৰু মোৰ এইফালে খাওঁ খাওঁ লাগি আছে কেতিয়া হ'ব আৰু এইফালে আলু বিলাহী চব সিজি গ'ল আৰু এতিয়া কি দিব উচাইদা ইয়াত এতিয়া শুকান মাছ দি দিব দি দিয়ক ধুনীয়া বস্তু দিলে ষ্টিকাৰ লগাব পাৰে জানো
লগাব পাৰি আৰু এইফালে আমাৰ এতিয়া শুকান মাছ ৰেডি হৈ গ'ল আৰু এইফালে আমাৰ লয় আছে লয়ে নাখায় খাব মাকে খাব হয় নাই আমাৰ লয়ে নাখায় লয়ে বেয়া পায় বোলে গোন্ধাই নি এতিয়া খাবৰ কাৰণে ৰেডি হৈ গ'লো ভাতটো এনেকৈ বাঢ়ি লৈছোঁ ওপৰতে পদুনা পাত এটা দি দিছোঁ কিয়নো দিছোঁ জানেনে এইটো দিছোঁ ফটো মাৰিবৰ কাৰণে আৰু এতিয়া মাছখিনি ধুনীয়াকৈ উলিয়াই ল'ম মই বামলা মাছ খাই বহুতেই ভাল পাওঁ মাছ বুলি নহয় মই শুকান মাছ খাই বহুতেই ভাল পাওঁ কোনে কোনে খাই ভাল পায় এবাৰ কমেণ্ট কৰিব আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি ফেচবুকত চাইছে ওপৰত ফ'ল' বটন এটা আছে সেইটো টিপি ফ'ল' কৰি দিব বুলি আশা ৰাখি আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু নতুন এটা ভিডিঅ'তে আকৌ আপোনালোকক লগ পাম বাই বাই